হাই হেল্ল' নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। পোনপ্ৰথমে সকলোলৈ ৰঙালী বিহুৰ শুভেচ্ছা জাচিলোঁ। বহুত দিন ভিডিঅ' বনোৱা নাই, আজি এটা ভিডিঅ' বনাম বুলি ভাবি আছোঁ। বিহু মাৰিবলৈ গৈ আছোঁ মানে, তো ভিডিঅ'টো চাব বুলি আশা থাকিলে চাই থাকিব। গাইজ গাইজ গাইজ, পুৰা বৰষুণ দিলে, ফচি গ'লোঁ, ইয়াত ৰৈ আছোঁ এতিয়া। যাব পৰা নাই, মোৰ বেয়া লাগিছে বতৰটো। পাই এবাৰ বিধিয়াই দিছে, বিধানাই নাই দিয়া, মোদীয়াই দিছে, বতৰে নাই দিয়া, এনেকুৱা আছে। চাওক এনেকুৱা বৰষুণ, উপায় নাই আৰু। বৰষুণত তিতি পৰি পাইছোহি আৰু ওলাই মেলি আজৰি। এতিয়া প্ৰগ্ৰেমলৈ বুলি ওলাইছো, কি হয় নাজানো। প্ৰগ্ৰেম প্ৰেক্টিচ ইমান বেছি কৰিব নাপালো, তো ভিডিঅ'টো চাবৰ পিছত কি হয় ক'ব। লাইক কমেণ্ট যি কৰে কৰিব আৰু শেষত। এয়া আমাৰ বাহিৰ বাৰক ৰাগ বসন্ত কি বৰুৱা, এইফালে বহি আছে ভাইটি
ঢৌ চেউ মারি ওলাই আহিলো এটা আমি কোর্ট ফিল্ডৰ পৰা। তো এটা কোর্ট ফিল্ডৰ ক্যান্টিনত আমাক ভাত খাবলে মাতিছে, তো ভাত খাবলে আহি আছো। এটা কি হয় নাজানো, কি দিয়ে নাজানো, তো আহি আছো বাৰু চাই লওঁ তাত গৈ পায়। এইকেইজন আমাক খকুৱা কেইজন মাতিছে কাৰণে লগত লগত ধৰিছে একজন। এইকেইটা আমাৰ খানাত পুৰা বেয়া টানিছে এইকেইটা। এটা পুৰা ৱেডিঙত ৰৈ আছে এতিয়া বৰ্তমান। দুখ লাগিছে না মন, কিন্তু দুখ লাগিছে না এইফালে। এইকেইটা আমাৰ খাই আছে, খাই বৈ লৈছে আগতে। এয়া মৰিধ হল নাহৰ বিহু হুঁচৰি দল। Thank you.
ৰাতি 12টা বজাত এখন এইটো এইটো কালপিনটো এইটো চব চবে টানি আছে পুৰা এই ইয়াৰ পৰা গৈ আকৌ ভাত খাবগে আকৌ এইকালে বিহু চিহু মাৰি আজৰি হলো এতিয়া বিহু চিহু মাৰি এতিয়া খানা খাম খানা খোৱাৰ পিছত ঘৰলৈ যাম আৰু তো ভিডিঅ'টো ইমানতে অন্ত পেলাম ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব ভাত পানী খাই আজৰি হৈ এয়া আমি গোটেইকেইটা এলাই মানুহ হৈ পৰিছো আৰু কি হব নাজানো থকা হয়নে ঘৰলৈ যোৱা হয় ভিডিঅ'টো চাব ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব সদায় দেখুৱাই যাম আপোনালোকে ফ্ৰেণ্ডছ হৈ ল'ব আৰু ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব ধন্যবাদ শুভৰাত্ৰি ৰাতিয়ে হৈ আছে ঠিকে আছে